আজি ধনশ্রীয়ে রিসেপশন খাবলে আহিছে আজি বিয়া রিসেপশন আছিল এটো কথা মোস্ট ইম্পর্টেন্ট হুয়াই নাই আপনাদের আজি আছো এটা বিশেষ ঠাইত আৰু মোৰ লগত এয়া দেখিছে দীপলিনা ডেকা আৰু খুব ধুনীয়া লাগিছে হয়নে আপোনালোকে ক'ব কেনেকুৱা লাগিছে এয়া দেখাইছোঁ মই তলৰ পৰা ওপৰলৈ যিমান পাৰোঁ আচ্ছা কিমান টাইম লাগিছে আজি দীপলিনা বা ওলাওঁতে নাই কেৱল মাত্ৰ আচলতে বেছি সময় ল'লোহেঁতেন কিন্তু মোক নিবলগীয়া যিসকল নিব যোৱা মানুহ আছিলে তেওঁলোকে খুব সোনকালে উপস্থিত হ'ল সেইকাৰণে বেছি সময় নাপালোঁ আধা ঘণ্টাত ওলাইছিলোঁ মই আৰু আৰু দীপলিনা বাৰ এনেও বেছি সময় নালাগে নেকি যিহেতু মই মেকআপ নকৰোঁ ইমান সকলোৱে গম পাই মই খুব নেচাৰেল থাকি ভাল পাওঁ চ' মেকআপ কৰাটো বেয়া বুলি কোৱা নাই কিন্তু মই নিজকে ভাল নেদেখোঁ তাৰমানে সেইকাৰণে নেচাৰেল থাকোঁ সেইকাৰণে মই বেছিভাগ মাৰ কাপোৰ পিন্ধো আচ্ছা মই মাৰ কাপোৰ বহুত পিন্ধো মাৰ সেই আগৰ কাপোৰবিলাক মায়ে বিয়াত পিন্ধা পাটৰ কাপোৰবিলাক পিন্ধি থাকো খুব ভাল পাওঁ মায়ে মোক গালি পাৰে যে নিজৰ ইমান কাপোৰ আছে মাৰ কাপোৰটো পিন্ধা মই মানে শ্বুটিঙত হওক যিকোনো হেৰি ক্ষেত্ৰত ভাল লোকেশ্যনত মাৰ কাপোৰবিলাক পিন্ধি মই কিবা এটা ভাল অনুভৱ কৰোঁ এইযোৰ নিজৰ মোৰ বাৰ আৰু মাৰ কাপোৰ মানে এক্সচেঞ্জ কৰি কৰি পিন্ধি থাকোঁ ব্লাউজটো মোৰ নিজৰ বাকী কাপোৰটো বাৰ আৰু এটা ডাঙৰ এইটো লাভ প্ৰফিট কিন্তু দুইটা আছে বাৰ আছে মাৰো আছে আৰু এতিয়া মূল কথা লৈ কেইদিনমান আগতে মোৰ চেনেলত এখন বিয়া দেখিছিলে আপোনালোকে আৰু সেইফালে ফালে চৰ্চা হৈছিল চাৰিওপিনে চৰ্চা হৈছে এতিয়া অলপ সোমাই আহিব দৰা এয়া দেখিছে দৰা প্ৰণৱ আৰু দীপলিনা বা আৰু এই বিয়াখনৰ বহুত চৰ্চা হৈছিলে বহুত ইমান কমেণ্ট কৰিছে মানুহ আৰু এখেতে এটা ভিডিঅ' কৰা মোৰ ক্লিপ এটা ইমান ভাইৰেল হৈ গৈছিলে মই তাইক মানে কিবা ভয় খোৱাটো নহয় বিয়া সঁচা বিয়া হ'ব বুলি ভয় খোৱাটো সঁচা বিয়া হ'ব বুলি ভয় খাইছিলে আৰু শ্বুটিঙত ইমান বুজাইছে কৰিঅ'গ্ৰাফাৰে যে নহয় আচলতে কিন্তু নাই তথাপি প্ৰতিটো মুহূৰ্ততে আৰু এইটো টিকটকতে ইমান ভাইৰেল হৈছে মানে চবপিনে স্প্ৰেড হৈ গৈছে বিয়াখনৰ সঁচা বিয়া যে নহয় বাৰু ভিডিঅ'টোৰ দ্বাৰা গম পাইছে আপোনালোকে ইতিমধ্যে কমেণ্ট কৰিছে তাৰপিছত কিন্তু বহুত ল'ৰা হৈছে হাৰ্ট এটেক আহি গৈছে হাৰ্ট ব্ৰেক হৈ গৈছে এই ক্ষেত্ৰত তুমি কি ক'বা তোমাৰ কিন্তু বহুত অৰিহণা আছে তুমি এটা ৰিহাৰ্চেল দিয়াৰ নিচিনা হৈছে কি ক'ম আৰু মই লৈ গৈছোঁ বুলি ধৰি লওক কিন্তু ৰিয়েলত নহয় এটা গান হয় গীতটোৰ নাম গম পাইছে মধুলোভন বিয়াৰ হোমৰ গুৰি বাৰ গীতটো যিহেতু আৰম্ভ হয় সেইবাবেই বিয়া হোৱা দেখাবলগীয়া হৈছিল আজি গীতটি ৰিলিজ হৈ গৈছে লিংক পাবই আপোনালোকে আৰু আশা ৰাখিছোঁ গীতটো সকলোৱে আদৰি ল'ব প্ৰণৱে আগতে কাম কৰিছে কিন্তু এনেদৰে বিয়া প্ৰথমবাৰ চাগে ন নাই মই এনেদৰে কৰা নাই মোৰ নিজৰ এটা এলবাম এক যুগ এক তাৰে প্ৰথম গীতটি মই ৰিলিজ কৰিছোঁ আৰু সেইটো এটা লিৰিকেল ভিডিঅ' আৰু তাৰ আগতে মই এটা গানত এক্টিং কৰিছিলোঁ মোৰ বা মোৰ আইচিফা বৰুৱা বা বাৰ ভিডিঅ'টোত মই ওলাইছিলোঁ সেইটো এটা চিৰিয়াছ কিবা লুক আছিলে চুলিখিনি মেৰি সেইটো এটা বেলেগ আছিলে আৰু এইটো মোৰ কাৰণে চূড়ান্ত এটা ডিফাৰেণ্ট মই চেষ্টা কৰিছিলোঁ তুমি বহুতকে হাৰ্ট এটেক দিছা কিন্তু যে ইমান ধুনীয়া অসমৰ এগৰাকী এক্ট্ৰেছ চিংগাৰৰ বোলে বিয়া হৈছে এনেকুৱা কথা নাই কিন্তু মই ক'ব লাগিব প্ৰণৱক মই নতুন বুলি নাপাওঁ কিয়নো মই যাৰ গান আগৰ পৰাই শুনিছোঁ তাৰ অলৰেডি এখন এলবাম ওলাইছে এক তাৰে আণ্ডাৰত এটা গান কেৱল এটা গান ৰিলিজ কৰিছে শেষ নামৰ প্ৰথমতে তাত তাৰ গান মই ইমান শুনা হৈছিলোঁ কিন্তু সেই গানটো শুনাৰ পিছত বিশেষকৈ মধুলোভনৰ যিটো সি কম্পজিশ্যন কৰিছে যিটো সুৰ সেইটো প্ৰণৱৰ হয় ইমান ধুনীয়া সুৰ অসমৰ ৰাইজে জানে যে মই খুব মানে কাশী গানবিলাক গাই ভাল পাওঁ যিখন যিবোৰ গানত চৌল থাকে আত্মা থাকে সেই গানবিলাক গাই মই ভাল পাওঁ আৰু প্ৰণৱক থেংক ইউ ফৰ গিভিং মি দিছ ছং বিৰাট ধুনীয়া কম্পজিশ্যন তাই তেওঁকো থেংকছ বুলিব তেওঁ আমাক আমাৰ সকলোৰে গান আছে মোৰ গান বা পলৱৰ গান নহয় আমাৰ এটা টীম হয় মই যিমানে কষ্ট কৰিছোঁ তেওঁ সিমানে কষ্ট কৰিছে ভাল লাগিছে গানটোৰ কাৰণে শুভেচ্ছা থাকিল গোটেই টীমটোকে বহুত ভাল হৈছে আৰু শেষত ক'ত চাব পাব ৰাইজে সেইটো ইউটিউবত মিষ্টিক প্ৰডাকশ্যন হাউচ ইউটিউব চেনেল আৰু মধুলোভন
সার্চ করলে পাব দুলগন সার্চ করলে পাব আর আজি ধনশ্রী রিসেপশন খাবলে আহিছে আজি বিয়া রিসেপশন আছে এটো কথা মোস্ট ইম্পর্টেন্ট হোয়াই নাই আপনাদের কোনো গিফট না নাই এ বিয়াখনের আজি রিসেপশন আছে রিসেপশন পার্টি করুক কারণ সারিও পিনে করোনা করোনা চলি আছে আপনাদের গম পায় গতি থুলমুল করা হয়েছে বেশি গ্যাদারিং করলে মানা করেছে আর তাতে জমির কথা আছে যে আমি সকলকে কইছো যে আমি এটা জায়গা গ্যাদারিং করেছো কোনো কাকো নকব কোনো কাকো নকব জাস্ট মনে মনে অকমান মানুহে এই কারণে গঠুয়া তোমার শুভেচ্ছা থাকি থ্যাংক ইউ আশ্চর্যদাক লগ পাইছো খুব ধুনিয়া পার্টি এটা কি কব আজি বিশেষ কারণত লগ পাইছো আসলে বিশেষ এই বিষয়ে অকমান সচিনে খুব ধুনীয়া ভিডিওটো কৈছে আপোনালোকে চাব মধুর লগন খুব ধুনীয়া গীত গীতটি অডিঅ'টো খুব ধুনীয়া আছে আৰু ভিডিঅ'টো খুব ধুনীয়া আছে আপোনালোকে চাব বুলি আশা কৰিছোঁ ধন্যবাদ